কথাৰ প্ৰথম কথা যিখন ন'টিফিকেশ্যন চ'চিয়েল মিডিয়াত দেখিবলৈ পাইছোঁ এই নটিফিকেশ্যনখন সম্পূৰ্ণ ভুৱা আৰু মিছা সম্পূৰ্ণ মিছা আৰু ভুৱা এখন নটিফিকেশ্যন আমাৰ ৰিজাল্ট প্ৰচেছিং চলি আছে প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত এতিয়াও দুই চাৰিটা কুৱেৰী আমালৈ আহি আছে আৰু যেতিয়াই আমাৰ কুৱেৰীখিনি মিথ হ'ব তেতিয়াই আমি ৰিজাল্টটো ঘোষণাৰ কথা প্ৰকাশ কৰিম আচলতে আমি ৰিজাল্ট সম্পৰ্কত যেতিয়ালৈকে সম্পূৰ্ণ ৰিজাল্ট প্ৰচেছিং হৈ নুঠে সঠিকৈ ক'বলৈ টান শিক্ষামন্ত্ৰী মহোদয়ে সেইটো ক'বলৈ অসুবিধা হ'ব মোৰ ক্ষেত্ৰতো অসুবিধা হ'ব আমি এটা ধাৰণা কৰি কওঁ আৰু আমি এটা নিৰ্দিষ্ট সময় বান্ধি লওঁ সেই সময়ৰ ভিতৰত আমি ৰিজাল্টৰ ফলাফল ঘোষণা কৰিবৰ বাবে যোৱা বছৰ আমি ছয় জুনৰ দিনা হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ৰিজাল্ট দিছিলোঁ আৰু এইবাৰ মই চেষ্টা কৰিছিলোঁ যাতে এমাহৰ আগতে মই ৰিজাল্টটো দিব পাৰোঁ আৰু সেইমতে ভাবিছোঁ দহ মে'ৰ ভিতৰত আমি ৰিজাল্ট ঘোষণা কৰিব পাৰিম একেবাৰে পলম হোৱা নাই কাৰণ চিবিএছই ৰিজাল্ট ওলাবলৈ এতিয়াও বাকী আছে আৰু আমাৰ যিটো ৰিজাল্ট প্ৰচেছিং আমি চাৰিটা ষ্ট্ৰীমত পৰীক্ষা পাতোঁ আৰ্টছ ছাইন্স কমাৰ্চ এণ্ড ভকেচনেল আৰু আমাৰ ট'টেল নাম্বাৰ অফ ছাবজেক্ট হৈছে নাইণ্টি থ্ৰী আৰু এই নাইণ্টি থ্ৰীটা ছাবজেক্টৰ ভিতৰত আমাৰ দুটা ক'ৰ ছাবজেক্ট থাকে আৰু নাইণ্টি ওৱানটা ছাবজেক্ট আমি প্ৰত্যেক ষ্টুডেণ্টৰ ইফাল সিফাল কৰিবলগীয়া হয় গতিকে হায়াৰ ছেকেণ্ডেৰী যিটো ফাইনেল একজামিনেশ্যনৰ ৰিজাল্ট প্ৰচেচিং ইট ইজ এ ভেৰি কমপ্লেক্স প্ৰচেছ আৰু সেইকাৰণে ই অকণমান সময় লয় আৰু মই এইটো কথা কেতিয়াও নাভাবোঁ যে আমাৰ ৰিজাল্ট দেৰি হ'লে হায়াৰ ডিগ্ৰীত এডমিশ্যনৰ কিবা অসুবিধা হ'ব আৰু আপোনালোকক মই পুনৰবাৰ কৈছোঁ দহ তাৰিখৰ ভিতৰত ৰিজাল্ট আমাৰ হ'ব এতিয়াও মই বিং দ্য চেয়াৰমেন এ লোন আই কাউণ্ট টেক এনি ডিচিশ্যন সকলো ক্ষেত্ৰতে কিছুমান ক্ষেত্ৰত মই ল'ব পাৰোঁ কিন্তু এতিয়াও সিদ্ধান্ত লোৱা নাই লেট মি ডিছকাছ কাৰণ ভুৱা বাতৰিয়ে মানুহৰ মাজত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰে আনকি ল'ৰা ছোৱালীবিলাকে ৰিজাল্টৰ কথাত এই বাতৰিবোৰ পোৱাৰ লগে লগে তেওঁলোকৰ এটা অনিশ্চয়তাৰ সৃষ্টি হয় মই ভাবোঁ যদি কিবা আমি কেছ ফাইল কৰিব এফ আই আৰ ফাইল কৰিবলগীয়া হয় মই চিন্তা কৰিম এতিয়ালৈকে কিন্তু মই সিদ্ধান্ত লোৱা নাই কথাটো এনেকুৱা মেট্ৰিকত সেইটো আচলতে স্থান নহয় ইন অৰ্ডাৰ অফ মেৰিট পাঁচজন ষ্টুডেণ্টক তাক দেখুওৱা হৈছে আৰু পজিশ্যন থাকিব নে নাথাকিব এই সিদ্ধান্তটো আমাৰ একজামিনেশ্যন কমিটিয়ে ল'ব মই কৈছোঁৱেই যে চেয়াৰমেনে সকলো কথা অকলে সিদ্ধান্ত ল'ব নোৱাৰে আমাৰ প্ৰত্যেকটো কথাৰে বিভাগৰে কমিটি আছে আৰু আমাৰ একজামিনেশ্যন কমিটিয়ে যি সিদ্ধান্ত ল'ব ইট উইল বি দ্য ফাইনেল ডিচিজন দহ মে' বুলি মই তাৰিখটো কৈ দিয়া নাই ভিতৰত বুলি কৈছোঁ অন অ'ৰ বিফৰ দেই আৰু নাই এই সিদ্ধান্তটো আমাৰ একজামিনেশ্যন কমিটিত হ'ব তাৰমানে কমিটিৰ এপ্ৰোভেলৰ মতেহে আমি চবটাম কৰোঁ আৰু মোৰ আপোনালোকৰ প্ৰতিও এটা আগ্ৰহ এনেকুৱা কিবা খবৰ পালে কালি দুই এজন সাংবাদিকে মোক সুধিছে এই নিউজটো সম্পৰ্কত মই তেতিয়া কৈছোঁ যে এইটো সম্পূৰ্ণ ভুৱা আৰু আপোনালোকৰ প্ৰতি মোক এইটো অনুৰোধ যদি এনেকুৱা খবৰ আপোনালোকে পায় আপোনালোকে ইয়াক অথেণ্টিক ক্ৰিয়েট কৰিবৰ কাৰণে আমাক এটা ফোন কৰিলেও হয় আমি আপোনালোকক কৈ দিম এইটো সঁচা বাতৰি নে মিছা বাতৰি প্ৰথম কথা যিখন